ada keluarga miki kisu kiki disu ada nohoru pias ada nohoru pias aru bilahi keluarga ekini keluarga miki pisilom alu tu ki boil kori ready kori lele su itia mi kuni tu boil kori tu amar kuni u ame ready kori lulu itu alu kuni aru ikini pias nohoru ada aru kiesle bilahi akeloge ami pisilu isilu itia ami kerahi tel goram hobo disu tat haldi haldi guri disu red masala hei par okolman red masala di disu kuni color tu bhal hobo tetia ki hobo kuni color bhal hobo video tadi silu kuni bhaji etia amar kuni bhaji hoi gol ebar ami kari khini banam to sai rakhibo ei khini telote ki kuni duta jot bhaji silu ei khini telote ami ekalage pyaaz khiniu bhajilam ya kol malam ini jirar guri di din telote telote tarbisot tarbisot sumia guri ibar kol malam sumia guri din yo kena rich chili এবার আমি যেটু পেস্ট বনাই লৈছিলোঁ বিলাহী নহৰু সেইখিনি আমি ইয়াত দি দিম সেইখিনি আমি ভাজি ল'ম আৰু হালধি হালধি গুৰিও দি ল'ব হালধি গুৰি দি কেনে দি মিছি দিয়া এতিয়া দিব নিমখ সোৱাদ অনুসৰি আপোনালোকৰ সোৱাদ অনুসৰি নিমখ দি ল'ব আলুখিনি আমি বইল কৰি লৈছিলোঁ আগতেই তো আমি ভাজি নললোঁ একেলগে আমি এই পেষ্টটোৰ লগতে ভাজি ল'ম এতিয়া ইয়াতে আমি পানী এড কৰি দিওঁ ইয়াত এতিয়া অলপ সময়ৰ কাৰণে আমি এখন হাজিৰে ঢাকি থৈ দিম অলপ সময় ঢাক দিয়াৰ পিছত ঢাকখন গুচাই আমি ইয়াত কণী দুটা দি দিম এতিয়া এইখিনি আমি অলপ সময় পানীটো উৰিবলৈ এৰি দিম
আমার এক কারি রেডি হৈ গৈছে দেখিছেনে কালারটো ইমান ধুনিয়া আহিছে তো আপোনালোকে এনে ধৰণে এক ৰেচিপি তৈয়াৰ কৰিব পাৰে বহুত সহজতে আৰু লগতে যদি আপোনালোকে মোৰ চেনেললৈ প্ৰথম আহিছে তেনেহলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি লব আৰু লগতে বেল আইকনটো ক্লিক কৰি দিব তেতিয়া আপোনালোকৰ তাত মোৰ নটিফিকেশ্যনবোৰ আহি থাকিব